Eso va a estar gustoso. Inquieto. Y ya está. Hasta yo no le voy a dictar el chile. Ya. এতিয়া এই যে ফটোটো এইটো খাৱৈ আৰু এইটো কৰম। এতিয়াও চাওক, মই খট আকাৰ অব্যত ঐকাৰ খাৱৈ। এতিয়া আমাৰ ৰীতম ডেকাই এইটো আঠা লগাব। এয়া খাৱৈ আৰু খৰমৰ ফটো লগাই আছে। এতিয়া খট আকাৰ বিষ্ণু কথা পুৰিল, এই কমকে ল'বা। হ'ব দা, তুমি ক'ৰবাত মোবাইলটো আহিছে থৈ নাই লিখি থকা নহ'ল আগে মাৰা ভিডিঅ'। সত আকাৰ এতে মারা না না খত আকার। অব্যত ঐকার, এতো ঐকার তোলা খাওই। এনেকে খাওই। খ খটো লগে বেশি হয়েছে এটা। সাথালাপ অলপ দূৰত ৰানা ম খ ৰ ম কি হ'ল কলম খৰম খ ৰ ম কি হ'ল খৰম খটাকাৰ উব্বত ঐকাৰ কি হ'ল খাৱৈ। খাৱৈ ইটো ইটো কঁঠাল ক মূৰ্ধন্য ঠত আকাৰ ল কি হ'ল কঁঠাল আৰু কলম ক ল ম কলম। গুড গুড গুড।